নমস্কাৰ। ডাইৰেক্ট নিযুক্তিৰ গ্ৰেড 3-4 ৰিজাল্ট 15 ছেপ্টেম্বৰত হ'ব ঘোষণা। ইতিমধ্যে জনাইছে অসম চৰকাৰে এই কথা। তো ফ্ৰেণ্ডসকল, কিমান সঁচা হ'ব পাৰে এই কথা, ৰিজাল্ট দিয়াৰ কিমান দিন পিছত হ'ব কম্পিউটাৰ বা স্কিল টেষ্ট, এই সকলোখিনি কথা আজিৰ ভিডিঅ'ত মই আপোনালোকক স্পষ্টকৈ জনাম। মাথো আপুনি ভিডিঅ'টি শেষলৈকে চাব, আৰু যদি আপুনি আমাৰ চেনেলত পোনপ্ৰথমে আহিছে চেনেলটি ছাবস্ক্রাইব কৰি ল'ব, কিয়নো আমাৰ এই চেনেলত এনেদৰে দায়িত্ব সহকাৰে বিভিন্ন ধৰণৰ চাকৰি সম্পৰ্কীয় খা খবৰবোৰ দি থকা হয়। ফ্ৰেণ্ডসকল, প্ৰথম কুৱেশ্যনৰ এনচাৰটো মই আপোনালোকক ক'বলৈ যত্ন কৰিছোঁ। ৰিজাল্ট দিয়াৰ 12-15 দিন পিছত কি হ'ব কম্পিউটাৰ বা স্কিল টেষ্টবিলাক অনুষ্ঠিত হ'ব। তো আপোনালোকে নিজকে কম্পিউটাৰ বা স্কিল টেষ্টৰ বাবে বৰ্তমান সময়ত প্ৰস্তুত কৰিব পৰা হৈ গৈছে। কম্পিউটাৰ টেষ্ট বা স্কিল টেষ্টৰ বাবে কেনেকৈ আপোনালোকে নিজকে প্ৰস্তুত কৰিব সেই বিষয়ে মই ইয়াৰ নেক্সট ভিডিঅ'ত আপোনালোকক জনাম। গতিকে ভিডিঅ' ডিলে পাবলৈ আপোনালোকে চেনেলটি এতিয়াই ছাবস্ক্রাইব কৰি ল'ব। আৰু ফ্ৰেণ্ডসকল, ডাইৰেক্ট নিযুক্তিৰ গ্ৰেড 3 আৰু 4 পদৰ ৰিজাল্ট 15 ছেপ্টেম্বৰত ঘোষণা হ'ব বুলি যিটো এটা প্ৰচাৰ বৰ্তমান সময়ত চলি আছে, সেইটো আচলতে সঁচা নহয়। কিয়নো 15 ছেপ্টেম্বৰৰ পৰা অসম পুলিচৰ যিবিলাক ৰিজাল্ট আহিব আছিলে সেইবিলাক ৰিজাল্টহে আহিব, আৰু 22 ছেপ্টেম্বৰত প্ৰায় 12,000 নিযুক্তিৰ জইনিং লেটাৰ দিব বুলি মুখ্যমন্ত্ৰী মহোদয়ে জনাইছে। আৰু তেওঁ সেই কথা কওঁতেই কয় যে আৰু নতুনকৈ 10,000 খালী পদ মুকলি হ'ব, আৰু সেই 26,441 পদৰ ৰিজাল্টৰ অপেক্ষাত থাকোঁতেই খালী হ'ব। অৰ্থাৎ ছেপ্টেম্বৰ মাহত নতুনকৈ 10,000 পদ মুকলি হ'ব, সেইটো সঁচা। কিন্তু 15 ছেপ্টেম্বৰত ডাইৰেক্ট নিযুক্তিৰ গ্ৰেড 3-4 ৰিজাল্ট নাহে। আৰু আপোনালোকৰ সুবিধাৰ বাবে মই আপোনালোকক 100% চিয়'ৰ এটা কথা জনাবলৈ চেষ্টা কৰিছোঁ, যিটো কথা আপোনালোকে বিশ্বাস কৰক বা নকৰক আপোনালোকে নিজে প্ৰমাণ পাব। ডাইৰেক্ট নিযুক্তিৰ গ্ৰেড 3-4 পদৰ ৰিজাল্ট আপোনালোকে অক্টোবৰ মাহতহে পাব। তো ছেপ্টেম্বৰ মাহত ডাইৰেক্ট নিযুক্তিৰ গ্ৰেড 3-4 পদৰ ৰিজাল্ট নাপায়। তো ফ্ৰেণ্ডসকল, এনেকুৱা আপডেট আমাৰ এই চেনেলত ৰেগুলাৰ দি থকা হয়, চেনেলটি ছাবস্ক্রাইব কৰি থ'ব। ধন্যবাদ।